জহর মাজুলী সংযোগী দলংলৈ বৰ্তমান সময়ত মাজুলীৰ বিধায়ক ভূৱন গাম এক সংবাদমেল সম্বোধন কৰিছে, আমি তেখেতৰ পৰা মন্তব্য ল'ম পোনপটীয়াকৈ। এতিয়া যিটো 5 ছেপ্টেম্বৰৰ পৰা আমাৰ যোৰহাট মাজুলী দলংখন বন্ধ হৈ আছে, আৰু মই 9 তাৰিখে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী গাডকাৰী ছাৰৰ ওচৰলৈকো মই প্ৰেৰণ কৰিছোঁ, আৰু মুখ্যমন্ত্ৰীৰ প্ৰতিও মুখ্যমন্ত্ৰীলৈকো প্ৰেৰণ কৰিছোঁ। আমাৰ যে দলং কাম বন্ধ হৈ আছে, এই সম্পৰ্কে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটাই কৈছে, তুমি চিন্তা নিশ্চিন্ত মনে থাকক, কাম এইটো মই সম্পূৰ্ণ কৰাওঁ, তেখেত কথা দিছে। আৰু মই বিশেষকৈ যিটো গম পোৱা মতে, যিটো কোম্পানী এতিয়ালৈকে তেওঁলোকে এইকেইদিন চাৰেণ্ডাৰ কৰা নাই, যিটো ছেকেণ্ড পাৰ্টি, এই ছেকেণ্ড পাৰ্টি চাৰেণ্ডাৰ কৰিছে, বি আৰ চি কৰিছে। কাৰণ এই যিটো ফাৰ্ষ্ট পাৰ্টি, এই ফাৰ্ষ্ট পাৰ্টিৰ লগত এটা কথা চলি আছে যে যদি ইহঁতেই কৰিব পাৰে আৰু ছেকেণ্ড পাৰ্টি ইহঁতে বেলেগ এটা পাৰ্টিক যে কৰিবলৈ দিব পাৰে। টেণ্ডাৰটো একচুৱেলি ফাৰ্ষ্ট পাৰ্টি টেণ্ডাৰ নহয়, ছেকেণ্ড পাৰ্টি টেণ্ডাৰ। ইহঁতে ইউ পি কনষ্ট্ৰাকশ্যন যিটো, এইটো হ'ল ইউ পি ষ্টেট গভৰ্ণমেণ্টৰ ফাৰ্ষ্ট পাৰ্টি। এই ফাৰ্ষ্ট পাৰ্টিয়ে টেণ্ডাৰ এতিয়ালৈকে এইটো হোৱা নাই, ছেকেণ্ড পাৰ্টিটোৰ কথা কৈ আছোঁ। এৰি দিয়া কামটো একচুৱেলি আমিও দুটা এই দুটা পাৰ্টিৰ লগত কি হৈছে কি হোৱা নাই আমিতো হোৱা নাই, এইটো আল্টিমেটলি বন্ধ হৈছে। বন্ধ হোৱাৰ কাৰণে আমি মুখ্যমন্ত্ৰীক যেনেকৈ জনাব, ওপৰলাক যেনেকৈ জনাব লাগে আমি জনাইছোঁ। খৰালি কালত আচলতে সোণালী সময় কাম কৰাৰ, আৰু এই সময়ত যদি কামখিনি নহয় তেতিয়াহ'লে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব, দলংখনৰ এই নিৰ্মাণ কাৰ্য দীঘলীয়া হ'ব। নাই, এইটো একচুৱেলি এটা কোম্পানীয়ে কাম কৰাৰ পিছত কোনোবা যদি সুদ্ৰহ কৰি দিছে, চাইনাৰ কৰিছে, তেতিয়াতো অলপমান দুৱে এদিন দেৰি হ'ব, এইটো গম পাইছোঁ। এইটো মাজুলীবাসীক এটাই মই জনাইছোঁ, কাৰণ আমাৰ চৰকাৰে কৰিম বুলি যেতিয়া হাত দিলে, এইটো মই আশ্বাস আৰু বিশ্বাস আছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সম্পূৰ্ণ কৰাব। নতুন টেণ্ডাৰ প্ৰচেছটো এইটো প্ৰচেছ চলি আগৰ, কাৰণ এইটো মই আপোনালোক ফাৰ্ষ্ট পাৰ্টি আৰু ছেকেণ্ড পাৰ্টিৰ কথা কওঁ। ফাৰ্ষ্ট পাৰ্টিটো আল্টিমেটলি তেখেতসকলে ছেকেণ্ড পাৰ্টি কাক দিয়ে কাক নিদিয়ে তেখেতসকলৰ ওপৰত ডিপেণ্ড কৰে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।